নমস্কার, মোৰ নাম শ্ৰী তৰুলতা দেৱী। মই উদালগুৰি জিলাৰ পুৰণি গৰিবাৰীৰ বাসিন্দা হয়। মোৰ ৱাৰ্ড নম্বৰ 6। বৰ্তমান মই প্ৰধানমন্ত্ৰীৰ গৰীব কল্যাণ আঁচনিৰ অধীনত পোৱা চাউল নিবলৈ আহিছিলোঁ। বৰ্তমান আমাক সকলো মহিলাকে এই প্ৰধানমন্ত্ৰীৰ গৰীব কল্যাণ আঁচনিৰ জৰিয়তে দিয়া চাউলৰ কাৰণে আমাৰ সকলো মহিলাই বহুত উপকৃত হৈছে। আৰু বৰ্তমান বিশেষকৈ লকডাউনৰ সময়ত আমাক যিখিনি ভাৰত চৰকাৰে বা অসম চৰকাৰে যিখিনি চাউল আমাক বিতৰণ কৰিলে, গৰীব মহিলাসকলৰ কাৰণে এইখিনি বহুত উপকাৰ কৰিছে। কাৰণ লকডাউনৰ সময়ত বহুত মহিলাই বা বহুত পুৰুষে একো কাম কৰিব পৰা নাছিলে। সেই সময়তে তেওঁলোকে আমাক এইখিনি বিনামূলীয়াকৈ দুখীয়াৰ কাৰণে দিয়া চাউলখিনিৰ দ্বাৰাই আমি সকলো পৰিয়ালেই নিজৰ পৰিয়ালটোক বচাই ৰাখিব পাৰিছোঁ। আৰু সেয়েহে মোৰ লগতে আমাৰ অসমৰ সকলো মহিলাই এইখিনি চাউল পোৱাৰ কাৰণে বহুত উপকৃত হৈছে। আৰু সেয়েহে মই ভাৰত চৰকাৰ বা অসম চৰকাৰৰ ওচৰত মই নিজে ধন্য মানিছোঁ এইখিনি চাউল পোৱাৰ কাৰণে। আৰু আগলৈও যাতে এনেকুৱা ধৰণৰ বহুত পদক্ষেপ আমাক দুখীয়া মহিলাসকলৰ কাৰণে আগবঢ়ায়, তাৰ ওচৰত মই তেওঁলোকৰ ওচৰত মই তাৰমানে আবেদন কৰিছোঁ, যাতে ভৱিষ্যতেও আমাক দুখীয়া মহিলাসকলৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ আঁচনি বহুত দিয়ে। ধন্যবাদ।